এবাৰ এফালে শুনছোন কি হল মুনুকন ওই সাদে শিক্ষক দিবস আহি আছে গতিকে আমি কিবাটা প্ল্যানিং কৰিব লাগে আমাৰ ক্লাছ টিচাৰ বাকি টিচাৰ সকলৰ কাৰণে হয় নে বাক জিক কৈ থাক পয়সা নিবলৈ নকবি খালি দে ঐ পয়সা নথলে কেনেকৈ হ'ব পয়সা নহলে আজিকালি একোৱে নহয় পেন এটা কিনিবলৈও পয়সা লাগে অঁতো আমিতো সদায় চিপছ কুৰকুৰে চকলেট খাওঁতে বহুত টকা যায় থাকোঁ আমি আমাৰ শিক্ষাগুৰু সকলৰ কাৰণে দুটকামান খৰচ কৰিব নোৱাৰো নেকি ঐ ছাৰ তোৰ যদি বহুত পয়সা আছে দি থাকিবি হ'লে দে মই হ'লে 10 টকাতকৈ 1 টকা বেছি নিদো এইটো যে বেছি অলপ ঐ কাক বেছি বুলি কৈছা হে কাক বেছি বুলি কৈছা মই যে তোক বহাইছো আকৌ লগত ঐ এখন টেবুল তাতে ঘপা না নেকি স্কুলৰ হে বহিমে কি কৰিবি ঐ হ'ব হ'ব কাজিয়া নালাগিবি তহঁতি যা মন যায় দিবি যা মন যায় নিদিবি পিছত আকৌ দেখিবি মিঠাই আৰু চাহ খাবলৈ আগে ভাগে দৌৰ নামাৰিবি মিঠাই কিবা চাহতে হে খোৱাব চাহতে খোৱাব খামে আকৌ এবাৰ আমিও আমাৰ ফালৰ পৰা চাহৰ কাৰণে কিবা মিঠাই আনিম বুলি ভাবিছো তই আকৌ তাত আগে ভাগে হাত নাপাতিবি গে অ কৈ দিলো হলে ঐ বেমাৰী ব্ৰইলাৰ মনে মনে থাক তই বেমাৰী ব্ৰইলাৰ বুলি কাক কলি হে তোক কলো তোক ঐ হনি সিং তোক কলো কি কলি তই মোক বেমাৰী ব্ৰইলাৰ বুলি ক'বলৈ আহিছ হ'ব দিয়া হেৰি ক্লাছ টিচাৰক কেকটো কাটিবলৈ দিম তাৰপিছত আমি লগৰ কেইটাই মিলি পেলাই খাই দিম বেছিকৈ নাখাবি আকৌ দেই পেট পকাই ধৰিব ক'ত বেছিকৈ খাবলৈ পাম থপিয়া থপি লাগিব অকণমান খাবলৈ পাম চাগে থেংক ইউ ষ্টুডেণ্ট মেম ডেকৰেশ্যনটো কেনেকুৱা লাগিছে বৰ ধুনীয়া লাগিছে মেম আমি আপোনালৈ কেকো আনিছোঁ ৱাও মেনি মেনি থেংক ইউ কিন্তু কেক ননা হ'লেও হয় ইমান পইচা কিয় খৰচ কৰিছা তোমালোকে মেম কেকটো আমাৰ মায়ে বনাইছে ৱাও বৰ ধুনীয়া লাগিছে একদম সঁচা সঁচি ডৰেমন নিচিনা লাগিছে এইটো দেখোন এতিয়া কাটিবলৈ মন নাযাব একো নহয় মেম কাটি দিয়ক চুৰি তুৰি কিবা আনিছানে নাই অ মেম চুৰি আনিবলৈ পাহৰি গ'লো নহয় অ তেনেহ'লে কেক কটা নহ'ব আৰু এহ মই থাকোঁতে আপুনি চিন্তা কৰিব লাগে নে মেডাম মোৰ ভাগৰ ষ্টীলৰ স্কেল পাম আছে ধুই মেলি ধুনীয়াকৈ শুকাই দিম নহয় সেইডালেদি কাটিব আকৌ একেহে চুৰি নিচিনা আৰে মুনুকন তই কিন্তু বহুত টেঙৰ দেই সঁচাই মুনুকনৰ উপস্থিত বুদ্ধি বহুত কিন্তু ঠিক আছে দিয়া স্কেলেদিয়ে কাটি দিওঁ আৰু আজি বন্ধাকবিয়ে মেৰপাক বান্ধিব আৰু এতিয়া পিছে বান্দৰৰ পৰাহে ভয় হ'ল যিখন বান্দৰ আমাৰ ইয়াত গোটেইবোৰ ধ্বংস কৰে বুলিহে ভয় অৱশ্যে ইয়াৰো উপায় আছে মোৰ ওচৰত চকু নিদিব পুতলা এটা আনি পেলাই ইয়াত বহাই দিব লাগিব এই ইচ্ছা বহাই দিম এনেকৈ বান্দৰ চৰাই চিকটি একো আহিব নোৱাৰে এই কি কৰিবি আৰু চকু নিদিব পুতলাটো বোলো আনিলে কেনেকৈ বহাম সেইটোকে চাইছিলোঁ বেপাৰীক বিকি দিম হ'ব নিদিওঁ বাৰু এই দেউতা বন্ধ কৰিব এনেকৈ মেল খাই মেল খাই আছে যে ভিতৰফালে জুমিছা আকৌ তলফালৰ পৰা ওলাই আহিছে নহয় পাক বান্ধি বান্ধি সৰু সৰুবোৰ খাবলৈ ভাল হয় গম পাইছ নাই পাতে চাতে হেৰি ডাঙৰ হয় এতিয়া বজাৰত কিনিলে গোটেইখন পাতে চাতে জোখে গৈ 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 লাষ্টত অকণমান ওলায় এতিয়া ঘৰতে কৰিছোঁ অকল গোবৰ পানী দিছোঁ গোবৰ দিছোঁ বেলেগ একো বেয়া বস্তু নাই দিয়া নহয় কাক দিবিগে অকল লাবণ্য মিছক দিলে বাকী সেই টিচাৰখিনিয়ে বেয়া নাপাব নাপায় মই আকৌ লাবণ্য মিছকহে বেছি ভাল পাওঁ কেইজন টিচাৰ আছে তহঁতৰ স্কুলত এই কেইবাজনো আছে আমাৰ এল পিত তিনিজন আছে এম ই আৰু হাই স্কুলত মানে ঢেৰ আছে টিচাৰ আমাৰ তেতিয়াহ'লে লৈ যাবি আৰু তিনিটা বন্ধা কবি এটা নি পেলাই বেয়াহে পাব মই আকৌ তিনিটা বন্ধা কবি দাঙি দিব নোৱাৰো নহয় এটা এটাকেহে পাৰিম হ'ব ৰহ অলপ ডাঙৰ হ'বলৈ দে ঘৰত হেৰি খোৱাই নাই এটাও খাই লৈ পেলাইহে লোকক দিব লাগে গম পাইছা নাই অঁ হ'ব তেন্তে লা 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 আজি অফিচৰ পৰা আহি চকুনি দিব পুতলাটো বনাব লাগিব মুনুকন চুনুকনহঁতৰ পুৰণা কাপোৰ আছেই ভিতৰত খেৰ ভৰাই দিম মাথাত টেকেলি এটা আৰি চুনে দি আঁকি দিম কাম হৈ যাব